আৰু ইফালে গহপুৰৰ খবৰ জনাম গহপুৰতো বানৰ সংহাৰীৰূপ বানৰ কবলত পৰিছে গহপুৰৰ প্ৰায় ষাঠিখনতকৈ অধিক গাঁও গহপুৰ দাঁঠকলা আশ্ৰয় শিবিৰত আশ্ৰয় লৈছে দুশ পঞ্চাছজনতকৈ অধিক বান আক্ৰান্ত প্ৰশাসনৰ ফালৰ পৰা আশ্ৰয় শিবিৰটোত খাদ্যৰ ব্যৱস্থা কৰাৰ লগতে শিশুৰ বাবে আছুতীয়া কক্ষৰ ব্যৱস্থা কৰা হৈছে এয়া গহপুৰৰ দৃশ্য গহপুৰত শিশুৰ বাবেও অৱশ্যে আছুতীয়াকৈ তেওঁলোকৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে কাৰণ প্ৰায় আমি দেখিবলৈ পাওঁ যে যেতিয়াই বান সমস্যা আহে তেতিয়া বিশেষভাৱে প্ৰভাৱ্বিত হয় শিশুসকল তেওঁলোকৰ ঔষধ পাতিৰ ক্ষেত্ৰতে বা তেওঁলোকৰ খাদ্য গতিকে এতিয়া সকলোখিনিত ইয়াত গহপুৰৰ এই আশ্ৰয় শিবিৰটোত ব্যৱস্থা কৰা হৈছে আশ্ৰয় শিবিৰটোত দুশ পঞ্চাছগৰাকী বান আক্ৰান্ত আছে মই গহপুৰৰ ডাঠপলাৰ সাপ্তাহিক বজাৰৰ আশ্ৰয় শিবিৰত যিহেতু গহপুৰৰ সকলোফালে বান আৰু বানৰ কবলত বহু অঞ্চল এতিয়া প্লাৱিত আশ্ৰয় শিবিৰত সত্তৰটাকৈ পৰিয়াল আছে প্ৰায় আঢ়ৈশৰো লোকে ইয়াত আঢ়ৈশ লোকে ইয়াত বসবাস কৰি আছে এইকেইটা দিনত কাৰণ সকলোফালে পানী তেওঁলোক ঘৰত থাকিব পৰা নাই এয়া আশ্ৰয় শিবিৰৰ পৰিৱেশ মোৰ কেমেৰা সহযোগে দেখাই আছে এই মুহূৰ্তত ইয়াত প্ৰায় সত্তৰটা পৰিয়ালৰ আঢ়ৈশৰো অধিক লোকে ইয়াত বসবাস কৰি আছে এইকেইটা দিন কিয়নো তেওঁলোক ঘৰত থাকিব পৰা নাই ঘৰত পানী ঘৰততো পূৰা পানী পানী আছে বা পূৰা আঠো আঠুৰ পৰা বেছি পানী আছে ককাল ককাল হৈ গান এতিয়া আশ্ৰয় ক্ষিবিৰত কিমান দিন হল থকা আজি দুই দিন হৈ গল হয় আশ্ৰয় ক্ষিবিৰত খোৱা বোৱা এইবিলাক ব্যৱস্থা কেনেকুৱা পাইছে অলপ কালিতো পাইছিল খিচিৰি চিচিৰি আজি ৰাতিপুৱা চিৰা চিৰা দিলে এতিয়া আকৌ বন্ধ চান দিলে লৰা ছোৱালীৰ কাৰণে কিতাপ চিতাপ দিলে এতিয়া আৰু কিবাকিবি দিব চাগে দিম বুলি কৈছে কেনেকুৱা সুবিধা পাইছে পানী চানীটো ভালেই পাইছি বাৰু হয় বা চিকিৎসা ইয়াত সেৱা ইয়াত ব্যৱস্থা ভালে আছে এতিয়া বৰ্তমান এতিয়া বৰ্তমানলৈকে কিবা কম পাইছে নেকি আপোনালোকে আশ্ৰয় ক্ষিবিৰত একোতো এৰি হেৰি পোৱা নাই বাৰু অসুবিধাটো পোৱা নাই তেওঁলোকে অঁ এই মুহূৰ্তত মোৰ সতীৰ্থ হৈ দেখাব এই মুহূৰ্তত তেওঁলোকে আহাৰ গ্ৰহণ কৰি আছে শিশু ইয়াত প্ৰায় শতাধিক শিশু আছে ইয়াত আৰু আশ্ৰয় শিবিৰ এনেদৰে গহপুৰত মুঠ চাৰিটা আশ্ৰয় শিবিৰ তেওঁলোকৰ ঘৰ দুৱাৰ পানীৰ কবলত আৰু এফালে দেখিছোঁ আমি চিকিৎসা সেৱাও আগবঢ়াই থকা পৰিলক্ষিত হৈছে চিকিৎসকৰ দল এটা টীম আছে আমি তেওঁলোকৰ লগত কথা পাতিম আপোনাৰ ওচৰলৈ আহিছোঁ কওকচোন যিহেতু ইয়াত প্ৰায় সত্তৰটা পৰিয়াল আছে আপোনালোকে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা তেওঁলোকক কেনেকুৱা চোৱা চিতা কৰিছে কিয়নো এতিয়া বানপানীৰ সময় আশ্ৰয় শিবিৰত আছে বিভিন্ন বেমাৰ আজাৰত আক্ৰান্ত হ'ব পাৰে আমি যিখিনি পাৰোঁ আমাৰ পৰ্যাপ্ত পাৰিম মানে সকলো আমি সুবিধা দিছোঁ তেওঁলোকক বাচ্ছাৰ জ্বৰ হোৱা পা ধৰি লৈ আৰু গোটেইখিনি মানে এতিয়া তিনিটা পেচেণ্ট আমি গহপুৰলৈ ৰেফাৰ কৰিলোঁ দুটা বাচ্ছা আৰু এজনী মানে ছিক্সটি ফাইভৰ এইজৰ বয়সস্থ

যিকোনো মুহূৰ্তত ছিগিব পাৰে বনাই নপমোৱাৰ জাজি নৈৰ ৰিং বান্ধ জাজি নদীৰ প্ৰবল ঢল আৰু নেৰানেপেৰা বৰষুণৰ ফলত খহিল ৰিং বান্ধটোৰ বৃহৎ অংশ মাত্ৰ সামান্য এটা অংশহে বাকী ৰৈছেগৈ ৰিং বান্ধটোৰ সংকাত উজাগৰিশা অতিবাহিত কৰিবলগীয়া হৈছে নৈপৰীয়া ৰাইজে কিন্তু এই পৰ্যন্ত সংশ্লিষ্ট কৰ্তৃপক্ষই কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ৰাইজ আতংকিত হৈ পৰিছে উল্লেখযোগ্য যে বিগত বৰ্ষত খহনীয়া হোৱা এলেকাত কেইডালমান বাঁহ বাঁহ পুতিয়ে দায়িত্ব সামৰিছিল জলসম্পদ বিভাগে মই এই মুহূৰ্তত তিয়কৰ জাজি নদীৰ এক দৃশ্য দেখুৱাই ল'ব বিচাৰিছো যে অতি ভয়ানক হৈ পৰিছে জাজি নদীৰ যি আচলতে দক্ষিণ পাৰৰ যিটো ৰিং বান্ধ যিটো ৰিং বান্ধ ইতিমধ্যে প্ৰায় চিগু চিগু হৈ গৈছে এই দৃশ্যটো চাওক কেনেকুৱা এক পৰিস্থিতিৰ সৃষ্টি হৈছে মাত্ৰ এহাটো বাকী নাই এফুটো বাকী নাই আৰু এই এই যিটো ভয়াৱহ ৰূপ ধাৰণ কৰিছে এই দৃশ্যটোৱে কিন্তু এই অঞ্চলৰ ৰাইজক যথেষ্ট চিন্তিত কৰি তুলিছে কাৰণ এই ৰিংবান ছিঙি নিলে বনাই অঞ্চলৰ যিটো আচলতে মূল মাথাউৰি সেই মাথাউৰিটোলৈ প্ৰবল ভাবুকি আহিব মই দাদা আপোনাৰ ঘৰ ইয়াতে মোৰ ধৰক এতিয়া মোৰ বাষষ্ঠি বছৰ চলিছে আৰু এতিয়ালৈকৈ এই বিভাগীয় মানুহ এই পৰিস্থিতিত কোনো ইয়ালৈ অহা নাই কোনো অহা নাই কোনোৱে অহা নাই আৰু এই বান্ধটো ছিগি যোৱাৰ পিছত এই সমগ্ৰ ছটা অঞ্চল প্লাৱিত হ'ব আৰু এই প্লাৱিতৰ ফলত জনসাধাৰণৰ কি গতি বিলয় বিপত্তি হ'ব সেইটো কল্পনা কৰিব নোৱাৰি মূল মথাউৰিটোলৈ ভাবুকি আহিব মূল মথাউৰিলৈ ভাবুকিটো নিশ্চয় আহিবলৈ নাই আহি আছে আৰু ধৰক এতিয়াও পানী কমা নাই

মই আৰু এবাৰ এইফালে আহিছিলোঁ তথাপিতো এইফালে কোনো প্ৰশাসনৰ মানুহ কোনো মানুহ দেখা নাই এইটো চিগি চিগিৰ অৱস্থা হৈ আছে ৰাতিপুৱাৰ পৰা নালাগে কাইলৈ পৰা দেখি আছে কিন্তু যোৱা বছৰো ইয়াতে গোজ মাৰি থৈ যোৱাটো তেওঁলোকে দেখিছিলে এইখিনি যেন এনেকুৱা পৰিস্থিতি তেওঁলোকে নেদেখাকৈ থকা নাই তাৰপিছত চিগা পিছত আহি তেওঁলোক কি কৰিব মানুহখিনিক উঠুৱাবলৈ আহিবলৈহে হ'ব বাদ বাকী একো কাম নাই তেওঁলোক আহি অঁ এনেকুৱা হৈ থাকিলে কিটো হ'ব ৰাইজৰ কোন কাৰণে তেওঁলোকৰ প্ৰশাসনে যদি একো ব্যৱস্থা গ্ৰহণেই নকৰে তেতিয়াহ'লে ৰাইজৰ প্ৰতি কোনো ধাউতি নাইকিয়া আগতে হ'ল চৰকাৰৰ কোনো অৰ্থ নাইকিয়া আগতে হৈছে